হাই ফ্ৰেণ্ডসকল আজি মই আপোনালোকৰ লগত এটা নতুন ৰেচিপি শ্বেয়াৰ কৰিব ওলাইছোঁ এইটো হ'ল ভীমকল দি পিঠা যিটো এয়া মই পোন্ধৰ বিছটামান ভীমকল সানি থৈ দিছোঁ একেবাৰে ৰাতিপুৱাই সানিছোঁ পূৰা পাঁচ ছয় ঘণ্টামান আৰু এইখিনিত সানি লৈ অলপ চূণ দিছোঁ চূণ দি মিহলাই থৈছোঁ চূণ দিয়াৰ পিছত কি হয় ইয়াৰ ৰসটো এয়া চাইছে ৰঙাৰ নিচিনা হয় আৰু তেতিয়া পিঠাখিনিও ৰঙা ৰঙা হয় আৰু ভালদৰে ৰসখিনি উঠি ওলাই আহে গুটিৰ পৰা মানে অকল গুটিখিনিয়ে থাকি যায় তেতিয়া মই এই গুটিখিনি ভালদৰে চেপি লৈ ভালদৰে সানি অলপ কুহুমীয়া গৰম পানী দি দি ৰসখিনি ওলাই ল'ম আৰু ৰসখিনি ওলাই লৈ পিছত সেই ৰসখিনি মই গৰমত বহাম ছ' এয়া মই কুহুমীয়া পানী দি এইখিনি ভালদৰে সানি লৈছোঁ আৰু এতিয়া ৰসখিনি ওলাই আহিছে এতিয়া মই এইখিনি একেবাৰে সেকি পিছত ল'ম আৰু অলপ পানী দি এইখিনিকে আৰু অলপ ৰস ওলাম চ' এতিয়া মই এইখিনি চেকি লওঁ সেয়া পিঠাগুড়ি চালা চালনিৰে মই চালি লৈছোঁ এইখিনিত আকৌ অলপ পানী দি আৰু অলপ ৰস ওলাই ল'ম ভালদৰে একেবাৰে গুটিখিনিয়ে থাকিব ছ' এনেকৈ ৰস ওলাব লাগিব আৰু কি হয় চূণ দিব লাগিব চূণ দিলে অলপ ৰঙা ৰঙা হয় আৰু যিটো চেণ্ট সেই চেণ্টটো ওলাই আহে চ' এতিয়া মই এইখিনি ভালদৰে চেপি চেপি লৈ ল'ম আৰু ৰসখিনি ৰেডি কৰি ল'ম এয়া মই ভালদৰে চেপি লৈ এতিয়া এনেকুৱা হৈছে এতিয়া আকৌ ইয়াত অলপ পানী এড কৰিম আৰু ভালদৰে সেইখিনি চেপি চেপি আকৌ অলপ ৰস ওলাম যিহেতু পিঠাখিনিও ৰসেৰে বনাব লাগিব ছ' ইয়াত ৰসৰ পৰিমাণ অলপ বেছি হ'ব লাগিব আৰু ৰসো বেছি ওলাব লাগিব সেয়া মোৰ ভীমকলৰ ৰস ওলোৱা হৈ গ'ল এতিয়া মই এইখিনি চৌকা পাতি দিছোঁ আৰু ভালদৰে পাগ আহিব দিম তেতিয়া ওপৰলৈ এটা লেতেৰা নিচিনা ওলাই আহিব আৰু সেইখিনি ভালদৰে কাটিব লাগিব ছ' এতিয়া এইখিনি পাগ আহালৈ অলপ সময় অপেক্ষা কৰোঁ এয়া কলৰ ৰসখিনি পূৰা গৰম হৈ আছে আৰু গৰম হওঁতে চাওক ওপৰত কেনেকুৱা ধৰণৰ এটা হেৰি বহিছে এইখিনিকে ভালদৰে পেলাব লাগিব চেকি পেলাই লৈ পিছতহে মই চেনি এড কৰিম চ' একেবাৰে এইখিনি ফাটিব লাগিব নিজে নিজে চামুচেৰে ফাটাই দিব নোৱাৰিম নিজে নিজে ফাটি যাব বলক অহাৰ পিছত পাছতহে মই এইখিনি চাফা কৰি দিব পাৰিম আৰু এটা কথা কলপিঠাটোত চূণ বেছি দিব নোৱাৰিব চূণ বেছি দিলে কি হয় কেনেকুৱা ডিঙিত ধৰা ধৰা নিচিনা লাগে চূণৰ যিটো দাগ লাগে সেইটো একেবাৰে ডিঙিত লাগি যায় চ' চূণৰ পৰিমাণ নিজে অনুমান কৰি দিব লাগিব যাতে কলৰ পিঠাটোৰ ৰং ৰঙা হয় কিন্তু সিমান বেছি নহয় ছ' এয়া মোৰ এইখিনি ফাটি আছে এটা মানে এইখানে কাড়িম এয়া নিজে নিজে ফাটি গল লাহে লাহে ভালদরে কাড়ি ল পিছতহে চেনি এড করে মানে এইখানে ভালদরে সফা এতিয়া এটা মানে অলপ নিমখ এড কৰিম যেহেতু একবারে স্লাইড দিম কারণ পিঠা বানাওতে পিঠাগুড়ি নিমক এড কৰিম সো অলপ নিমখ দিম যাতে চেনির মিঠাটো উঠে এয়া এখন কলৰ ৰসখিনিৰ কালাৰ কেনেকুৱা হৈছে ঠিক এনেকুৱাও হ'ব ইয়াতকৈ বেছি হ'লে খাই ভাল নালাগে আৰু কি হয় এইটো এটা কামতো ভাল কলৰ ৰসখিনি এনেকৈ গৰম কৰি লোৱাৰ পিছত চেনি নিদিয়াৰ আগত যদি কোনোবাই খায় এগিলাচমান যদি কাৰোবাৰ পেটৰ পেলু থাকে বা পেছাবৰ কিবা ট্ৰাবুল থাকে এইখিনি একেবাৰে ভাল হৈ যায় এইটো একেবাৰে প্ৰমাণ আছে এইটো বিৰাট ভাল ঔষধ চ' এতিয়া মই নিম চেনি দিম চেনি দিয়াৰ পিছত আৰু এটা পাগ আহিব দিম কাৰণ চেনীৰ পৰাও এনেকুৱা অলপ লেতেৰা উঠিব আৰু পাছত এইখিনি ভালদৰে কাপোৰৰ এখন সহায়েৰে এখন কাপোৰৰ সহায়েৰে ভালদৰে চেকি ল'ম এয়া এতিয়া মই চেনি দিম চেনীৰ জোনে যিমান মিঠা খায় সেই পৰিমাণে দিব চ' আমি কম খাওঁ কমাই দিম এয়া এক চামুচ দিলোঁ এইটো দুই চামুচ তিনি চামুচ আৰু অলপ দিছোঁ আৰু নিদিওঁ এতিয়া চেনিখিনি গলি লোৱাৰ পিছত এটা পাক আহিব আৰু চেনীৰ পৰা অলপ লেতেৰা উঠি আহিব তেতিয়া এইখিনি আকৌ ভালদৰে কাঢ়ি ল'ম চেনি দিয়াৰ পিছত চাওক গৰম হোৱাৰ পাছত এয়া লেতেৰা ওপৰলৈ উঠি আহিছে আৰু এতিয়া মই ভালদৰে এটা পাগ আহে ল'ম তেতিয়াহে একেবাৰে চেকি ল'ম গোটেইখিনি পানী চেকিব লাগিব তেতিয়া পিঠাও ধুনীয়া হয় আৰু খাবলৈও টেষ্টি হয় চ' এইখিনি চেনীৰ লেতেৰা হয় এয়া মই চেকি ল'লোঁ এতিয়া মই এইখিনি পানীৰ কাৰণে এইখিনি ৰসৰ কাৰণে এইখিনি পিঠাগুড়ি লৈছোঁ আৰু ইয়াত পৰিমাণ অনুযায়ী নিমখ লৈ লৈছোঁ এতিয়া মই ইয়াৰ পৰা গৰম ৰস দিম আৰু এইখিনি ভালদৰে গুলি ল'ম এয়া মই ইয়াৰ পৰা গৰম ৰস দি ল'ম এইখিনি মই ভালদৰে লৰাই লৈ চাই লওঁ কেনেকুৱা হয় বেছি নৰম হৈ গ'লে নহ'ব এইখিনি চাউলৰ গুড়া ঢেঁকীত খুন্দি লৈ পাছত ভাজি লোৱা চাউলৰ গুড়া হয় ৰ'দত শুকোৱা চাউলৰ গুড়া নহয় এয়া ভাজি লোৱা ভাজি লোৱা চাউলৰ গুড়িৰে বনালে এই পিঠাটো একেবাৰে নৰম হয় আৰু খাবলৈও ভাল লাগে আৰু অলপ ৰস দিব লাগিব এইখিনি মোৰ খোৱা নাই সানি লওঁতে নহ'লে ডাঠ হৈ যাব পাৰে ছ' এতিয়া মই ইয়াৰ পৰা পিঠা বনাই ৰসত পেলাম আৰু ৰসখিনি কি একেবাৰে উতলোৱা হ'ব লাগিব অলপ যদি ঠাণ্ডা হৈ যায় তেন্তে পিঠা তলত একেবাৰে গোট খাই যাব একেবাৰে উতলা অৱস্থাতে মই পিঠা ইয়াত দিব লাগিব এনেকৈ পূৰা উতল আহিব লাগিব ছ' এয়া মই পিঠা ৰেডি কৰোঁ সেয়া চাওক আৰু ঠিক এনেদৰে মই পিঠাখিনি বনাই লৈ মই এয়া পূৰা উতলোৱা ৰসত দি দিম চ' এনেকৈ মই গোটেইখিনি পিঠা বনাম সেয়া মোৰ পিঠাখিনি গোটেইখিনি দিয়া হ'ল এয়া চাওক মোৰ পিঠাখিনি হৈয়ে গ'ল এতিয়া কি কৰিম এই পিঠাৰ যিখিনি ৰস এয়া একেবাৰে পাতল হৈ আছে এতিয়া এইটো ঘনো কৰিব লাগিব আৰু ঘন কৰিবলৈ হ'লে কি চাউলৰ গুড়ি অলপ ঠাণ্ডা পানীৰে ভালদৰে মিহলাই সেইখিনি ইয়াত দি দিব লাগিব তেতিয়া ঘন হৈ যায় ছ' এতিয়া আমি ইয়াত সেইখিনি ভালদৰে কৰি লৈ দিম সেইটো চাউলৰ গুড়ি আৰু পানী যিটো সেইটো সানি পেলাই অলপ পিছত দিম এতিয়া মই ইয়াত দি দিম এইফালে আছে তেজপাত লংলাচ এইফালে আছে তেজপাতৰ ঠাৰি এই গোটেইখিনি বস্তু মই ইয়াত দি দিম এড কৰিম এতিয়া মই এইখিনি এড কৰিলোঁ এতিয়া ইয়াত মই নাৰিকল দি দিম ইয়াত এটা সম্পূৰ্ণ নাৰিকল ৰুকি লৈছোঁ মই এয়া মই নাৰিকল দি দিলোঁ মোৰ হাতত বৰ্তমান গাখীৰ নাই ছ' মই গাখীৰ স্কিপ কৰিলোঁ পাছত মই গাখীৰ আনি গৰম কৰি দি দিম এয়া এতিয়া মই চাউলৰ গুৰিৰে পানীখিনি অলপ ডাঠ ঘন কৰিবলৈ সেইখিনি বনাই লৈ পাছত ইয়াত দিম ইয়াত এটা পাক অহাৰ পিছতহে মই সেইখিনি ইয়াত এড কৰিব পাৰিম এতিয়া মই এইখিনি দি দিম চাউলৰ গুৰি পানী ঠাণ্ডা পানীৰে হেৰি কৰি লৈছোঁ এয়া মূৰ দিয়া হৈ গ'ল এতিয়া কি হ'ব চাব আপোনালোকে ইয়াৰ যিটো ৰস সেইটোৱে একেবাৰে ডাঠ হৈ যাব ইমান পাতল হৈ নাথাকে ইমান সময় পাতল হৈ আছিলে ছ' এতিয়া ডাঠ হৈ যাব আৰু এটামান পাগ আহাই মই উঠাই থ'ম ছ' মোৰ কলপিঠাৰ ৰেচিপিটো কেনেকুৱা লাগিল নিশ্চয় জনাব কমেণ্ট কৰি আৰু এই ৰেচিপিটো নিশ্চয় ঘৰত ট্ৰাই কৰিব আৰু যদি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেন্তে ছাবস্ক্ৰাইব কৰিব মোৰ এইখিনি এতিয়া ঘন হ'ল সেয়া চাওক এইখিনি যেতিয়া চৌকাৰ পৰা নমাই থোৱা হ'ব তেতিয়া পিঠাৰ কালাৰটো নিজে নিজে চেঞ্জ হৈ যাব এয়া এয়া মোৰ পিঠা ৰেডি হৈ গ'ল মোৰ ভীমকলৰ পিঠা